नमस्कार, मैं सानी नौ और एक भिडिओ आपको स्वागत जानसो। आज मोर ऊर एज ला आज जो तितावर प्राकज्योतिका इंग्लिश स्कूल हायेस्ट मार्क स्कोर करेखर नाम प्रतीक दत्त और लाजन खूब चुका और मानने कथा कमको जद मैं इंटरव्यू तो लो कारण भविष्य जाते जूनियर्स जो चाहे अलग हम उपकृत है। आकसन भिडिओ तो आरम्भ करूँ। कंग्रेचुलेशन ऑन योर सक्सेस फर्स्ट, तुम्हार निजर परिचय तो दियासुन। थैंक यू सर। नाउ लेट मी इंट्रोड्यूस माइसेल्फ प्रतीक दत्त। प्रेजेंटली आई एम पार्सुइंग माई हायर सेकेंडरी कोर्स इन सोलबुक एकेडमी डिब्रुगढ़। आई हेव पास द SSLC एग्जाम दिस इयर फ्रॉम प्राकज्योतिका इंग्लिश स्कूल विथ स्कोर ऑफ 95.8% एंड ऑल सब्जेक्ट लेटर। अगेन थैंक यू सर फॉर गिविंग मी दिस अपॉर्चुनिटी। ইমানখিনি ওচৰলৈ আহি তুমি ৰেংকটো নাপালা, 8 মাৰ্কছৰ কাৰণে বা 9 মাৰ্কছৰ কাৰণে থাকি গ'ল। ইমান ওচৰলৈ আহি তুমি নোপোৱাৰ কাৰণে তোমাৰ দুখ অনুভৱ হৈছে নে কেনেকুৱা লাগিছে, এই বস্তুটো তুমি অকণমান বুজাই দিয়াচোন, যে তুমি নিজে কিবা প্ৰিপেৰেশ্যন কমি গৈছিল নেকি বা কি কাৰণে নাপালা বুলি তুমি ভাবা এই ৰেংকটো। মই মোৰ ৰিজাল্টক লৈ ছেটিছফাইড। মনতে অলপ বেয়া লাগিছিল ইমান ওচৰলৈ আহি 9 মাৰ্কছৰ কাৰণে ৰেংকটো পাবলৈ সক্ষম নহ'লোঁ। হ'লেও 9 মাৰ্কছ বহুত মাৰ্কছ, হয়তো আৰু অলপ বেছিকৈ পঢ়াহেঁতেন সেই 9 মাৰ্কছ পালোহেঁতেন। লাগ বেয়া বুলিও ক'ব নোৱাৰি কাৰণ 9 মাৰ্কছটো বহুত মাৰ্কছ হয় আৰু সেই 9 মাৰ্কছটো মই হায়াৰ ছেকেণ্ডেৰীত পূৰা কৰিবলৈ চেষ্টা কৰিম। আচ্ছা, ছ'চিয়েল আৰু আছামিজ কেনেকৈ আগবঢ়াই নিছিলা? ছ'চিয়েল ছায়েন্সখনো যথেষ্ট ডাঙৰ বা আছামিজখনো ডাঙৰ, কাৰণ আছামিজ ইংলিছ মিডিয়ামত পঢ়া ল'ৰা ছোৱালীৰ কাৰণে আছামিজটো অকণমান লিখিবলৈ দিগদাৰ হয়। এই বস্তুটো তুমি কেনেকৈ আগবঢ়াই নিছিলা অকণমান ইয়াৰ বিষয়ে ক'বাচোন। ছ'চিয়েলত মই বৰ বিশেষ এটা ভাল নাছিলোঁ। টেষ্ট পৰীক্ষাত ছ'চিয়েলৰ মাৰ্কছো মোৰ ভাল নাছিলে, কিন্তু টেষ্টৰ পিছত মই মেক্সিমাম টাইম ছ'চিয়েল ছাবজেক্টটোত দিছিলোঁ। ছ'চিয়েলৰ নোটছ মই নিজে বুজি লিখি মুখস্থ কৰিছিলোঁ আৰু গোটেই কিতাপখন আৰম্ভণিৰ পৰা শেষলৈকে পঢ়িছিলোঁ আৰু অসমীয়াও ঠিক একেদৰে পঢ়িছিলোঁ। যিহেতু অসমীয়া আৰু ছ'চিয়েলৰ গেৰাণ্টি নাথাকে যে কিতাপৰ পিছফালৰ একজেক্ট প্ৰশ্নটোৱে আহিব, সেইবাবে গোটেই কিতাপখন পঢ়িলে মাজৰ পৰা প্ৰশ্ন আহিলেও উত্তৰ দিয়াত অসুবিধা নহয়। আৰু আমাৰ ইংলিছ মিডিয়াম স্কুলৰ ল'ৰা ছোৱালী কিছুমানৰ অসমীয়া পেপাৰখন কৰি শেষ নহয়গৈ, কাৰণ আমি স্কুলত ইংলিছতে লিখি থকা হয়। সেইবাবে মই অসমীয়া লিখা প্ৰেক্টিছ কৰিছিলোঁ। মেট্ৰিকৰ আগৰ বন্ধটো সদায় আধা ঘণ্টামান অসমীয়া লিখা প্ৰেক্টিছ কৰিছিলোঁ আৰু ইংলিছো ঠিক একেদৰে গ্ৰামাৰবিলাক প্ৰেক্টিছ কৰি থাকিছিলোঁ। এনেদৰেই লিটাৰেচাৰ ছাবজেক্টকেইটা সমানকৈ নিছিলোঁ। আচ্ছা, গম পাইছোঁ। তোমাৰ এই যি ৰিজাল্ট, ইমান সুন্দৰ ৰিজাল্ট, এই ৰিজাল্টত তোমাৰ স্কুলৰ গাইডেঞ্চ আৰু তোমাৰ পেৰেণ্টছৰ গাইডেঞ্চ কেনেকুৱা আছিল অকণমান ক'বাচোন। মা দেউতা ককা আইতাৰ কাৰণে মই এই ৰিজাল্ট লাভ কৰিবলৈ সক্ষম হৈছোঁ। তেওঁলোকে মোৰ সম্পূৰ্ণ যত্ন লৈছিল। স্কুলৰ ছাৰ বাইদেউসকলেও মোক সম্পূৰ্ণ সহায় সহযোগ কৰিছিল। মই কিবা এটা বুজি নাপাওঁতে তেওঁলোকে মোক তৎক্ষণাত বুজাই দিছিল। মোৰ দেউতাও এজন গণিতৰ শিক্ষক। মই কিবা এটা বুজি নাপাওঁতে দেউতাই মোক তৎক্ষণাত বুজাই দিছিল। আৰু মই মুখস্থ কৰাত অলপ দুৰ্বল আছিলোঁ, সেই ক্ষেত্ৰত মোক মা আৰু আইতাই সহায় কৰিছিল। মায়ে মোক প্ৰশ্ন উত্তৰবিলাক মুখস্থ লৈ দিছিল আৰু অসমীয়া ৰচনাবিলাক আইতাই মুখস্থ লৈ দিছিল, কেনেকৈ মুখস্থ কৰিব লাগে দেখুৱাই দিছিল। স্কুলৰ ছাৰ বাইদেউসকলেও আমাক বহুত মটিভেট কৰিছিল। পেৰেণ্টছেও মোক কোনো ধৰণৰ প্ৰেছাৰ দিয়া নাছিলে, সেইবাবে মোৰ এই ৰিজাল্টত মা দেউতা ককা আইতা আৰু স্কুলৰ ছাৰ বাইদেউসকলৰ গাইডেঞ্চ মই শব্দত বৰ্ণনা কৰিব নোৱাৰোঁ। মেথছ, এডভান্স ছায়েন্স এইখিনি কেনেকৈ আগবঢ়াই নিছিলা, যিহেতু তুমি 100 পাইছা, এইখিনি বিষয়ে অলপ কোৱাচোন। কেনেকৈ তুমি প্ৰেক্টিচ কৰিছিলা, কেনেকৈ আগবাঢ়িছিলা যাতে ভৱিষ্যতৰ ল'ৰা ছোৱালীৰ কাৰণেও হেল্পফুল হয়, কেনেকৈ তুমি আগবাঢ়ি নিছিলা এই গোটেই মেথছ ছায়েন্স এডভান্স ইভেন বায়'লজি কেনেকৈ তুমি নিছিলা? মেথছ আৰু এডভান্স সম্পূৰ্ণ প্ৰেক্টিছৰ ওপৰত ডিপেণ্ড কৰে। প্ৰেক্টিচ কৰি নাথাকিলে ফৰ্মুলাবিলাকো পাহৰি যোৱা হয়। আৰু মই মেথছ ছাবজেক্টটো সৰুৰ পৰাই ভাল পাইছিলোঁ, কনচেপ্টবিলাক ক্লিয়াৰ কৰি গৈছিলোঁ। আৰু মেথছত চিলি মিষ্টেক লেক অফ প্ৰেক্টিচৰ কাৰণেই হয়। যেতিয়া পঢ়িবলৈ মন যোৱা নাছিলে তেতিয়া মই মেথছ প্ৰেক্টিচ কৰিছিলোঁ আৰু প্ৰেক্টিচ কৰি থাকিলে কেলকুলেশ্যনছবিলাকো ফাষ্ট হয়। আৰু মই টেষ্ট পেপাৰৰ 1 মাৰ্কৰ কুৱেশ্যনখিনি সব প্ৰেক্টিচ কৰিছিলোঁ, কাৰণ কেতিয়াবা সেই 1 মাৰ্কৰ কুৱেশ্যন এটাই অলপ ক্ৰিটিকেলকৈ দিয়ে। আৰু মই কিতাপৰ সব কুৱেশ্যনছে প্ৰেক্টিচ কৰিছিলোঁ।
ছায়েন্সো ঠিক একেদৰে মই কনচেপ্টবিলাক ক্লিয়াৰ কৰি গৈছিলোঁ আৰু কিতাপখন প্ৰথম পৰা শেষলৈকে পঢ়িছিলোঁ। বায়'লজিৰো গোটেই লেচনছকেইটা কমপ্লিটকৈ পঢ়িছিলোঁ। আৰু ছায়েন্সত মোৰ তেনেকৈ নোটছ বুলিবলৈ নাছিলে, যিটো বুজিছিলোঁ সেইটো নিজৰ ভাগেৰে সাজি লিখিছিলোঁ। আৰু তুমি স্মাৰ্টফোন কেনেকৈ ইউজ কৰিছিলা? মই এইটো কথা সোধোঁ চবকে, কাৰণ স্মাৰ্টফোন ইজ হেম্পাৰিং দ্য ষ্টুডেণ্টছ বুলি মই ভাবোঁ। সেইকাৰণে তোমাকো সুধিছোঁ, এইটো নেচেচাৰী হয়নে যে ক্লাছ টেনলৈকে স্মাৰ্টফোনটো ইউজ নকৰাকৈও থাকিব পাৰেনে, বা তুমি কেনেকৈ ইউজ কৰিছিলা এই বিষয়ে অকণমান তুমি কৈ দিবাচোন। স্মাৰ্টফোনৰ কথাটো ক'বলৈ গ'লে সকলো বস্তুৰে ভাল বেয়া দুয়োটা দিশ থাকে। সেইটো ষ্টুডেণ্টজনৰ ওপৰত নিৰ্ভৰ কৰিব যে তেওঁ স্মাৰ্টফোনটো কেনেধৰণে ব্যৱহাৰ কৰে। ক্লাছ টেনলৈকে স্মাৰ্টফোনটো আননেচেচাৰী বুলি নকওঁ মই, যিহেতু মই নিজে ব্যৱহাৰ কৰিছিলোঁ। কোৰ্ছ ৰিলেটেড টপিক কেতিয়াবা বুজি নাপালে মোবাইলত চাই লৈছিলোঁ, বা কেতিয়াবা স্কুল খতি হওঁতে নোটছবিলাক লগৰ পৰা মোবাইলত খুজি লৈছিলোঁ। সেইফালৰ পৰা চাবলৈ গ'লে মোবাইলটো সুবিধাজনকে। আৰু কিছুমান ষ্টুডেণ্টছৰ ক্লাছ টেনতে পাৰ্চনেল মোবাইল থাকে, সেইটো মই প্ৰিফাৰ নকৰোঁ আৰু ল'বলৈও চাজেষ্ট নকৰোঁ, কাৰণ মোবাইলটো হাতত থাকিলে চাবলৈ মন গৈ থাকে। আৰু এনেকুৱা নহয় যে মোবাইলটো মই অকল পঢ়াৰ ক্ষেত্ৰতে ব্যৱহাৰ কৰিছিলোঁ, ছ'চিয়েল মিডিয়াও মই ব্যৱহাৰ কৰিছিলোঁ, লগৰৰ লগত গ্ৰুপতো কথা পাতিছিলোঁ, কিন্তু এটা লিমিটত। আৰু মেট্ৰিকৰ আগে আগে মোবাইল চোৱাটো কমাইছিলোঁ অলপ, একেবাৰে নোচোৱাকৈও নাছিলোঁ, কাৰণ ৰিফ্ৰেছমেণ্টৰ কাৰণেও লাগে অলপ। আৰু ফ্ৰী টাইমত মই কেতিয়াবা নোভেলছ পঢ়িছিলোঁ, আৰু কেতিয়াবা টিভি চাইছিলোঁ, বা কেতিয়াবা লগৰ লগত ফুটবল খেলিছিলোঁ, এনেধৰণেই ফ্ৰী টাইমবিলাক কটাইছিলোঁ। আপকামিং SSLC কেণ্ডিডেটছলৈ কিবা এডভাইচ অৰ চাজেশ্যন তুমি দিব বিচাৰিবা নেকি, যাতে তোমাৰ জুনিয়ৰ্ছ বা যোনে এই ভিডিঅ'খিনি চাই তেওঁলোক উপকৃত হয়? কাৰণ মই ভাবোঁ কিবা এটা শিকিব পাৰিব আৰু ৰিজাল্টটো ভাল কৰিব পাৰিব ইন ফিউচাৰ, তাৰ কাৰণে তুমি দুটা বা এটা কথা কৈ দিবা। I am not mature enough to advise someone, although I'd say that study on a regular basis. If you study 1 hour also study with full concentration. Regularke pohiba tetia metricor agot pohar burden tu komi thakibo. Aru metricor bondhot pohim buli na thakiba, karon jetia course tu complete nohoboge hei 2 months ba 3 months tetia pressure ta hi pohile agote jibilak pohisila he bilaku pahoi thaiba. আৰু ৰাতি বেছি দেৰিলৈকে টোপনি ক্ষতি কৰি নপঢ়িবা, যিকণ সময় পঢ়া ফুল কনচেনট্ৰেশ্যন দি পঢ়িবা। চ' ষ্টাডি হাৰ্ড এণ্ড ইউ উইল গেট ইয়'ৰ ডিজাৰ্ট ৰিজাল্ট। আই উইছ ইউ গাইজ অল দ্য বেষ্ট, থেংক ইউ। ধন্যবাদ, তোমালৈ থাকিল, তোমাৰ ভৱিষ্যতৰ যোনটো জাৰ্ণি সেইটো সদায় সফল হওক মই ভাবোঁ। আৰু আজিৰ ভিডিঅ' ইমানেই আছিল, আপোনালোকে যদি চাই ভাল পালে চেনেলটো, নতুনকৈ যদি চাইছে ছাবস্ক্ৰাইব কৰি দিব। এনেকুৱা সৰু সুৰা ভিডিঅ' আনি থাকোঁ যোনবিলাক সৰু ল'ৰা ছোৱালীক দৰকাৰ হয়, বা মই কিছুমান কথা কওঁ যোনটো আমাৰ দৈনন্দিন জীৱনত লাগে। যদি চেনেলটো নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰি যাব, অকণমান উৎসাহিত হওঁ। আজিলৈ ইমানেই, ধন্যবাদ, জয় আই অসম।